নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, পুনৰবাৰ আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। তোমালোকৰ বহুতৰে মনত প্ৰশ্ন হৈ আছে, কম্পাৰ্টমেণ্টেল এক্সাম কেতিয়া হ'ব, কি ধৰণে হ'ব, কুৱেশ্যন পেপাৰ কেনেকুৱা আহিব, অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট কিমান, পে'মেণ্টৰ লাষ্ট ডেট, এক্সামিনেশ্যন ফিজ, চেণ্টাৰ ফিজ কিমান দিব লাগিব আৰু কোনসকলে দিব পাৰিব এই কম্পাৰ্টমেণ্টেল এক্সাম, এই বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে ছাবস্ক্ৰাইব কৰি লোৱা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা ভিডিঅ'টোলৈ আগবাঢ়ো। যিসকলে SSLC এক্সামত কেৱল তিনিটা বিষয়ত ফেইল হৈছিল আৰু সৰ্বমুঠভাৱে ন্যূনতম 170 নম্বৰ লাভ কৰিছে, তেওঁলোকে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব। এই এক্সামটো জুলাই মাহত অনুষ্ঠিত হ'ব, যদিও নিৰ্দিষ্ট তাৰিখ এতিয়ালৈকে নিৰ্ধাৰণ কৰা নাই। কম্পাৰ্টমেণ্টেল পৰীক্ষা কেৱল থিয়ৰীৰ পেপাৰৰ বাবেহে হ'ব আৰু এই পৰীক্ষাটো লিখিত পৰীক্ষা। তোমালোকৰ SSLC এক্সামৰ দৰেই এই প্ৰশ্নকাকতসমূহ আহিব। কম্পাৰ্টমেণ্টেল এক্সামৰ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট হৈছে 10 জুন আৰু তোমালোকৰ যি এক্সাম ফি 350 আৰু চেণ্টাৰ ফি হৈছে 150। 15 জুনৰ আগত পে'মেণ্ট কৰিব লাগিব। আৰু যদি এতিয়ালৈকে তোমালোকে অনলাইন কৰা নাই, কৰি লোৱা। কম্পাৰ্টমেণ্টেল এক্সামত পাছ কৰিবলৈ 30% অৰ্থাৎ 30 নম্বৰ লাভ কৰিব লাগিব। আৰু যিসকলে এক্সাম পাছ কৰিব, সেইসকলে চলিত বৰ্ষত এডমিশ্যন ল'ব পাৰিব। আজিৰ ভিডিঅ'টো আছিল ইমানেই। যদি কিবা সুধিবলগীয়া আছে, তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। আৰু যদি ভিডিঅ'টো ভাল পালে, তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।